So আমি কণ্ডাক্টোমেট্ৰিক টাইট্ৰেশ্যনৰ গ্ৰাফৰ কথা ডিছকাছ কৰিম। চ' চোৱা অক্সেলিক এচিড আৰু ছ'ডিয়াম হাইড্ৰক্সাইড যদি চাওঁ তাত আমাৰ ইণ্ডিকেটৰ দিলে গোটেইখিনি কাম হৈ যায়। মানে আমি ইণ্ডিকেটৰেৰে আমি এচিডিক কণ্ডিশ্যন বেচিক কণ্ডিশ্যন আমি ডিছকাছ কৰিব পাৰোঁ। কিন্তু যদি আমি চাওঁ এটা এচিটিক এচিড আৰু লগত যদি এমনিয়াম হাইড্ৰক্সাইড দিওঁ, এচিটিক এচিড এমনিয়াম হাইড্ৰক্সাইড দিলে এইটো নৰ্মেল এচিড বেছ টাইট্ৰেশ্যন ইয়াতে পচিবল নহয়। ঠিক আছে, চ' নৰ্মেল এচিড বেছ টাইট্ৰেশ্যন পচিবল নোহোৱাৰ কাৰণে আমি তাত কি কৰিব লাগে, কণ্ডাক্টোমেট্ৰিক টাইট্ৰেশ্যন আমি এপ্লাই কৰিব লাগে। চ' ষ্ট্ৰং এচিড ভাৰ্চেছ ষ্ট্ৰং বেছ কৰিলে কণ্ডাক্টোমেট্ৰিক টাইট্ৰেশ্যনৰ গ্ৰাফ আমি এইডাল পাম। ঠিক আছে, কণ্ডাক্টেঞ্চৰ লগত প্ৰথমতে ডিক্ৰিজ হ'ব, লাষ্টত ইনক্ৰিজ হৈ যাব। ঠিক আছে, কণ্ডাক্টোমেট্ৰিক টাইট্ৰেশ্যনত যদি কৰোঁ কণ্ডাক্টেঞ্চ আৰু ভলিউম অফ ছ'ডিয়াম হাইড্ৰক্সাইড দিলে তোমাৰ ইয়াতে কি হ'ব, কণ্ডাক্টেঞ্চ এণ্ড এইটো। নেক্সটটোত তোমাৰ যদি চাওঁ উইক এচিড ভাৰ্চেছ ষ্ট্ৰং বেছ। চ' এচিটিক এচিড লওঁ আৰু যদি ছ'ডিয়াম হাইড্ৰক্সাইড লওঁ তেতিয়া তোমাৰ আমাৰ কি হ'ব, প্ৰথমতে ইয়াতে তোমাৰ এচিটেট আয়ন আৰু তোমাৰ ছ'ডিয়াম তাৰ কাৰণে তোমাৰ ইয়াতে ডিক্ৰিজ ডিউ টু কমন আয়ন এফেক্ট প্ৰথমতে ডিক্ৰিজ হ'ব, আফটাৰ ডেট এটা ল' ইনক্ৰিজ হ'ব এণ্ড আফটাৰ ডেট পূৰা শ্বাৰ্পলি ইনক্ৰিজ হ'ব। ঠিক আছে, প্ৰথমতে ডিক্ৰিজ হয়, তাৰপিছত ল' ইনক্ৰিজ এটা হ'ব, ষ্টিপ নহয়, আৰু তাৰপিছত ষ্টিপ এটা ইনক্ৰিজ পাবা। আৰু ষ্ট্ৰং এচিড ভাৰ্চেছ উইক বেছ তেতিয়া যদি চাওঁ আমি ষ্ট্ৰং এচিড ভাৰ্চেছ উইক বেছ যদি চাওঁ তাত তোমাৰ কি হ'ব, প্ৰথমতে ডিক্ৰিজ হ'ব কণ্ডাক্টেঞ্চ, আফটাৰ ডেট তোমালোকৰ কি হ'ব আৰু ডিক্ৰিজ হ'ব, শ্ল' ডিক্ৰিজ হ'ব। এইটো প্ৰথমতে পূৰা শ্বাৰ্পলি ডিক্ৰিজ হ'ব, আফটাৰ ডেট শ্ল' ডিক্ৰিজ। এণ্ড উইক এচিড ভাৰ্চেছ উইক বেছ যদি চোৱা প্ৰথমতে উইক এচিড আৰু উইক বেছত তোমালোকৰ কি হ'ব, প্ৰথমতে ইনক্ৰিজ হ'ব, আফটাৰ ডেট ষ্টেডি হৈ যাব, অলমষ্ট ষ্টেডি হৈ যাব। আৰু মিক্সচাৰ অফ ষ্ট্ৰং এচিড প্লাছ উইক এচিড ভাৰ্চেছ ষ্ট্ৰং বেছ তেতিয়া কি হ'ব, তোমালোকৰ আমি গ্ৰাফডাল এনেকুৱা ধৰণৰ পাম। আমি দুটা পইণ্ট পাম, এইটো হ'ব V1, এইটোত তোমাৰ ছ'ডিয়াম হাইড্ৰক্সাইডক নিউট্ৰেলাইজ কৰাৰ কাৰণে, আৰু এইটো হ'ব এই V2টো হ'ব নিউট্ৰেলাইজ বথ HCl এণ্ড এচিটিক এচিড, আফটাৰ ডেট ষ্টিপলি কি হ'ব, ইনক্ৰিজ হ'ব। আৰু আমি V2 মাইনাছ V1 কৰিলে কিমানখিনি বেছ লাগে এচিটিক এচিডক নিউট্ৰেলাইজ কৰিব এইটো আমি উলিয়াব পাৰিম। ঠিক আছে, অ'কে, চ' থেংক ইউ ফৰ ৱাচিং, বাই।